নাইজার বুলি বাতৰি কাকত এখনত 8 জুলাই 2021 চনত জিৰ' টলৰেন্স এগেইনষ্ট কাউন্স স্মাগলাৰ্ছ আসাম চিফ মিনিষ্টাৰ এই শীৰ্ষক বাতৰি এটা প্ৰকাশ হোৱা বুলি বিৰোধী দলপতিগৰাকীয়ে সদনত জনাইছে আৰু তাৰ ভিত্তিত তেখেতে শূন্যকালীন ঘণ্টাত এই বিষয়টো মোৰ দৃষ্টি আকৰ্ষণ কৰিছে। অধ্যক্ষ মহোদয়, যিহেতু গোটেই কথাখিনিত কাউ স্মাগলিঙৰ পৰা হিউমেন ৰাইটছ ৰিপৰ্টলৈকে গোটেই কথাখিনি বিৰোধী দলৰ দলপতি ডাঙৰীয়াই দৃষ্টি আকৰ্ষণ কৰিলে, গতিকে মই অকণমান সময় লৈ গোটেইকেইটা ইছ্যুৰ ওপৰত যাতে মানুহৰ মনত কনফিউজন নহয় তাৰ কাৰণে মই গোটেই কথাখিনি ক্লিয়াৰ কৰিব খুজিছোঁ। প্ৰথম কথা, জিৰ' টলাৰেঞ্চ একেবাৰে অৰ্গেনাইজাৰ বাতৰি কাকতখনেই হওক আন বাতৰি কাকতখনেই হওক, যে সদনৰ পৰা সদনৰ ভিতৰত থিয় হৈ অসমৰ মুখ্যমন্ত্ৰী হিচাপে মই উইথ ফুল চেন্স অফ ৰেছপনচিবিলিটি মই ক'ব খুজিছোঁ, এগেইনষ্ট কাউ স্মাগলিং, এগেইনষ্ট ড্ৰাগ ট্ৰেফিকিংছ, এগেইনষ্ট হিউমেন ট্ৰাফিকিং, এগেইনষ্ট এনি ক্ৰাইম এগেইনষ্ট ওমেন এণ্ড চিলড্ৰেন উইল বি ডেল্ট হেভিলি ফাৰ্মলি। ইয়াত কোনো বেলেগ কথা নাই। কোনোবা যদি অসমত কোনোবা মানুহ, তাৰ ধৰ্ম জাতি যি নহওক কিয়, কোনোবাই যদি মোৰ মা ভণ্টিৰ ফালে চাই যদি মোৰ শিশুৰ ওপৰত অত্যাচাৰ কৰে, মোৰ মা বাইদেউ ভণ্টিক যদি অসমৰ বাহিৰত গৈ বিক্ৰী কৰিব খোজে আৰু অসমত যদি গৰুৰ ব্যৱসায় কৰিব খোজে আৰু অসমত যদি ড্ৰাগছ ট্ৰেফিকিং কৰিব খোজে, তেতিয়াহ'লে সেইসকল অপৰাধীয়ে বুজি পাব লাগিব যে দেয়াৰ ইজ এ গভৰ্ণমেণ্ট যাৰ কনফিডেন্স আছে, ৰিজলিউশ্যন আছে, মনত দৃঢ়তা আছে, এণ্ড উইল ৰিটালিয়েট ডেম হেভিলি উইদাউট লুকিং এট এনিথিং। হাৱেভাৰ, হুৱেন আই চে হেভিলি, আই ন' ডেট চৰকাৰে আইন মানিব লাগিব, আইনৰ শাসন চলিব লাগিব। এতিয়া প্ৰশ্নটো হ'ল যে আইনে পুলিচক কি অধিকাৰ দিছে। এটা কথা আমি বুজিব লাগিব যে এনকাউণ্টাৰ শব্দটো যিধৰণে ব্যৱহাৰ কৰা হয় সাধাৰণ অৰ্থত, বা আমি অসমতো এসময়ত এনকাউণ্টাৰৰ কথা দেখিছিলোঁ, এই যিবিলাক ইভেণ্ট হৈছে ইয়াৰ লগত কাৰো এনকাউণ্টাৰৰ কথাটো জড়িত হোৱা নাই। দেয়াৰ ৱাজ এন এনকাউণ্টাৰ। যেতিয়া আমি ডিমাচা বা কাৰ্বি আংলঙত আমি ডিমাচা উগ্ৰপন্থী সংগঠন এটাৰ লগত আমাৰ এনকাউণ্টাৰ হৈছিলে, কুকি উগ্ৰপন্থী সংগঠন এটাৰ লগত এনকাউণ্টাৰ হৈছিলে, হেভি আৰ্মছ 9টা 10টা AK-47 আমি ৰাইফল ৰিকভাৰ কৰিছোঁ, দে ৱেৰ ইন আৰ্ম ফেটিক কমপ্লিটলি, দে ৱেৰ অন অপাৰেশ্যন এগেইনষ্ট দ্য পুলিচ। এতিয়া এই মুহূৰ্তত যদি আমি হিউমেন ৰাইটছ কমিশ্যনৰ ৰিপৰ্ট পঢ়িব যাওঁ, তেতিয়াহ'লে সেই কথাটো কেনেকৈ আমি মানিব পাৰিম? যেতিয়া কোনোবাই অসম পুলিচৰ ওপৰত আক্ৰমণ চলাব, তেতিয়া CRPC IPCৰ ধাৰা আমি কাক বুজাম? এনেকুৱাটো হিন্দী চিনেমা দেখাৰ দৰে নিয়ম নাই যে বগা পতাকা উৰুৱাই দিম, তেওঁলোক আলোচনাত আহিব, মহাভাৰতৰ দৰে আমি কথা পাতিম যে এইটো এইখিনি আপোনালোকেও কৰিব লাগিব, এইখিনি আমিও কৰিব লাগিব। প্ৰথম কথা হ'ল যে পুলিচে নিজক প্ৰটেক্ট কৰিব লাগিব। পুলিচে প্ৰথম চাব লাগিব যে মই যাতে মোৰ যাতে মৃত্যু নহয়, আই হেভ টু ডিফেণ্ড মাই ছেল্ফ এণ্ড আই হেভ টু এৰেষ্ট দ্য কাল্প্ৰিট। যেতিয়া কাল্প্ৰিট এজনক এৰেষ্ট কৰিব যাব, কাল্প্ৰিটজনে যদি ৰিটালিয়েটৰী ফায়াৰিং কৰে, তেতিয়াহ'লে আমি যিখন আইনৰ কথা কৈছোঁ সেই আইনে পুলিচক অধিকাৰ দিছে যে পুলিচে আৰ্মছ সেই সময়ত ব্যৱহাৰ কৰিব পাৰে। আৰু তেনেকুৱা ইঞ্চিডেণ্ট যোৱা 15 বছৰ 2001 চনৰ পৰা 2014 চনলৈকে বহুতবোৰ এনেকুৱা ইঞ্চিডেণ্ট হৈছে। গতিকে এই কথাবিলাক অন্ততঃ যিসকলে শাসন চলাইছিল তেওঁলোকে জানে, আৰু এই ঘটনা অসমত কোনো নতুন নহয়, ভাৰতত নতুন নহয়। পুলিচৰ ওপৰত যদি কোনোবাই এটেক কৰে, তাক আমি ৰিটালিয়েশ্যন কৰিব লাগিব। দ্বিতীয়তে আৰু এবিধ ঘটনা আছে,
যে যোৱা কালিও মই কৈছো যে এজন আমি ৰেলৰ ইনস্পেক্টৰ, হি ওয়াজ এ আৰপিএফ ইনস্পেক্টৰ, পুলিচৰ ইনস্পেক্টৰ আছিলে, যি নহওক ঘটনাচক্ৰত পৰি হি বিকামছ এ ড্ৰাগছ কিংপিন। যেতিয়া তেওঁক ডিমাপুৰৰ পৰা আমাৰ তিনিজন আন আৰ্ম লৈ আহিলে, খটখটিত আমাৰ আৰ্ম পুলিচে তেওঁক ল'লে, লোৱাৰ লগে লগে তেওঁ ইনস্পেক্টৰ হাতৰ পৰা ৰিভলভাৰটো কাঢ়ি ল'লে। চ' সেই সময়ত পুলিচে যদি তেওঁক ৰিটালিয়েটৰী ফায়াৰিং নকৰে, তে গাড়ীত থকাটো গোটেইকেইজন পুলিচ মৰি যাব। এতিয়া আমি তেওঁলোককতো আইন বুজাব নোৱাৰোঁ। যদি ক্ৰিমিনেলৰ লগত কেতিয়াবা আমি ৱৰ্কশ্বপ কৰিব পাৰিলোহেঁতেন যে তোমালোকে এনেকুৱা নকৰিবা, তেতিয়া কথাটো বেলেগ আছিল। কিন্তু ক্ৰিমিনেলৰ মাইণ্ডত কি থাকে সেই মুহূৰ্তত, যে আমি যেনে তেনে বাচিব লাগে, আমি পলাব লাগে। কোনোবা এজন মানুহক যেতিয়া 2 কেজি হিৰইনৰ লগত মানুহে পুলিচে এৰেষ্ট কৰে, সেই মানুহজনে বুজি পায় যে দিছ ইজ এণ্ড অফ মাই ৰোড, মোৰ হয় ফাঁচী হ'ব নহ'লে মোৰ জেল হ'ব। সেই মানুহজন সেই সময়ত ডেছপাৰেট হয়। তেওঁ কেনেকুৱা বিহেভ কৰিব সেইটো কথা কোনেও প্ৰেডিক্ট কৰিব নোৱাৰে। তেওঁ যদি ডেছপাৰেটলি বিহেভ কৰে, তেওঁ যদি পলাব চেষ্টা কৰে, সেই একেখন আইনে চি আৰ পি চিৰ, মই ছেকশ্যনটো পাহৰি গ'লোঁ, মই অলপ পিছত কৈ দিম, চি আৰ পি চি এলাও ফায়াৰিং অন লেগ। আজি আসাম পুলিচৰ যদি আপোনালোকে যোৱা 2 মাহত ঘটনা চাই, একচেপ্ট ডিমাচা উগ্ৰপন্থী বা এজন বা দুজন ইন কেছ অফ দেট আৰ পি এফ ইনস্পেক্টৰ, বাকী চবক কিন্তু ভৰিত ফায়াৰ কৰিছে, কাকো মাৰিব চেষ্টা কৰা হোৱা নাই। যদি অসম পুলিচৰ মনত কিবা আক্ৰোশ আছে, কিবা আছে, একে আমি যদি ট্ৰিগাৰ হেপি হ'লোহেঁতেন উই কুড হেভ এলিমিনেট, তাৰপিছত যি হ'লহেঁতেন আইনে ব্যৱস্থা ল'লহেঁতেন, মই ব্যৱস্থা ল'লোহেঁতেন। কিন্তু তেনেকুৱা প্ৰচেষ্টা ইয়াত হোৱা নাই। প্ৰচেষ্টা হৈছে টু দ্য এক্সটেণ্ট চি আৰ পি চি হেজ এক্সটেণ্ডেড দ্য পাৱাৰ, চি আৰ পি চিয়ে যিমানখিনি আমাক অধিকাৰ দিছে, উইদিন ডেট এম্বিট আজি আমি কাম কৰিবৰ বাবে যত্ন কৰিছোঁ। মানুহক কোনোবাই যদি চাইকলজি পঢ়িছে, ডক্টৰৰ লগত কথা পাতিছে, বুজিব যে মৰিগাঁৱত এজন আমি, মৰিগাঁৱত লাহৰিঘাট সমষ্টিৰ বিধায়ক ডাঙৰীয়াও আছিলে, চি আৰ পি চি ছেকশ্যন 46, এইটো পঢ়ি ল'লে গোটেই ক্লিয়াৰ হৈ যাব যে ভৰিত পুলিচে যদি অপৰাধী পলাই বা অপৰাধীয়ে যদি কিবা ৰিকভাৰী কৰিব যাওঁতে যদি সেই আৰ্মছ লৈ ৰিটালিয়েট কৰিব খোজে, আন যি কৰিব পাৰে, পুলিচে কাকো মাৰিব নোৱাৰে, বাট পুলিচে ভৰিত গুলিয়াই মানুহজনক নিৰস্ত কৰে আৰু আমিয়ে লৈ আহি মেডিকেলত বেষ্ট পচিবল ট্ৰিটমেণ্ট দিওঁ যাতে মানুহজনক আমি কোৰ্টৰ ওচৰত লৈ যাব পাৰোঁ। আল্টিমেট এইম ইজ টু ছিকিউৰ কনভিকশ্যন। আজি আমি যেনেকৈ গৰু স্মাগলিঙৰ ইয়াত কথা হৈছে, দেৱব্ৰত শইকীয়া ডাঙৰীয়াই প্ৰশ্ন উঠাইছে, ইয়াতে আমি 4 জন মানুহক আজি এৰেষ্ট হৈছে। মোৰ সৰু কাৰ্যকালটোত এৰেষ্ট হৈছে 504, 504 মানুহক গৰু চোৰাং কাৰবাৰৰ লগত জড়িত কাৰণে গ্ৰেপ্তাৰ কৰা হৈছে। 504জনকে কোনেও গুলী মৰা নাই, 504জনক কোনেও গুলী মাৰিব চেষ্টা কৰা নাই। যদি অসম পুলিচ ট্ৰিগাৰ হেপি হ'লহেঁতেন 504জনকে ক'ৰবাত মাৰিলেহেঁতেন। উইল নট এলাউ, তেনেকুৱা কাম কৰিব আমি পুলিচক এলাউ কৰিব নোৱাৰোঁ। মই জানো যে আইনৰ শাসন দেশত আছে, কিন্তু যেতিয়া কাষ্টডিৰ পৰা পলাব খুজিলে মোজামিল হক, আখতাৰ ৰাজা খান ওৰফে টিকলু খান, শ্বাহজালাল এছ কে আৰু চৌৰাংগী সিন্না, এই 4গৰাকী যেতিয়া পলাবৰ কাৰণে চেষ্টা কৰিলে কাষ্টডিৰ পৰা বিভিন্ন কাৰণত, তেতিয়া আমি তেওঁলোকক ভৰিত গুলিয়াইছোঁ, ট্ৰিটমেণ্ট কৰিছোঁ, আল্টিমেটলি তেওঁলোকক আমি কোৰ্টত লৈ যাম, এণ্ড উইল ছিকিউৰ কনভিকশ্যন। উদ্দেশ্যটো মাৰি পেলোৱা নহয়, কাৰণ আমি আইনৰ শাসন হাতত ল'ব নোৱাৰোঁ। কিন্তু কোনোবা যদি পলায়, তাকতো আমি নিৰস্ত কৰিব লাগিব। মানুহক আমি কি উত্তৰ দিম যে এই যে কোটি কোটি টকা খৰচ কৰি আপোনালোকক বন্দুক পিষ্টল দিলে, এতিয়া অপৰাধী পলালে আপোনালোকক গুলি খালেও আপোনালোকে কি ৰিটালিয়েট নকৰিব নেকি? তে এছেম্বলিয়ে পুলিচক আৰ্মছবোৰ কিয় দিছে? এছেম্বলিয়ে পুলিচক এমুনেশ্যনছবিলাক কিয় দিছে? গতিকে অধ্যক্ষ মহোদয়, এ হোৱাট এভাৰ ল হেজ গিভেন পাৱাৰ, আইনে যি পাৱাৰ দিছে, আইনৰ পাৱাৰৰ ভিতৰত আমি পুলিচৰ ওপৰত ৰেষ্টেইন কৰিব নালাগে। কিন্তু যেতিয়াই আইন পুলিচে ভাঙিব,
তেতা ডেফিনেটলি আমি পুলিশক কোয়েশ্চন কৰিম যদি মাননীয় বিরোধী দলপতি ডাঙরিয়ায় মোক কয় যে এইটো ইনসিডেন্ট আপুনি ম্যাজিস্ট্রেট ইনকোয়ারি দিয়ক কারণ এইটো ইনসিডেন্টত মোৰ ডাউট হৈছে যে কোনোবা নিরপরাধী মানুহ এজনক পুলিশে নিউট্রেলাইজ কৰিছে যদি দেবব্রত শইকীয়া ডাঙরিয়ার হাতত কিবা তথ্য আছে যে সেই আর পি এফ ইন্সপেক্টর জনক পাঞ্জাবত তেওঁক যেতিয়া আমি গুলিয়ালো বা তেওঁৰ মৃত্যু হল সেই সময়ত যদি তেখেতৰ কিবা নিশ্চিত তথ্য আছে যে তেওঁ হ্যান্ডকাফত আছিলে আৰু আমি হ্যান্ডকাফ থকা মানুহ এজনক মাৰিছো অন দিস স্পেশাল কেস আমি ডেফিনেটলি ইনকোয়ারি দিম নহয় যদি আছে নহয় এন এছ আর সি মাননীয় দেবব্রত শইকীয়া ডাঙরিয়াক মই কব খুজিছো এন এছ আর সি এনেকুৱা কোনো জাজমেন্ট দিয়া নাই যে পুলিশক গুলিয়াব খুজিলে পুলিশে রিটালিয়েট নকৰিব যদি তেনেকুৱা কাস্টডিয়েল এইটোতো কাস্টডিও নহয় আমি কাস্টডি পোৱাই নাই যিটো সময় তেখেতৰ লগত আমাৰ এনকাউন্টাৰ হৈছে আজি ডিমাচা উগ্ৰপন্থীসকলৰ লগত আমাৰ যেতিয়া সংঘৰ্ষ হৈছে কাস্টডি তেওঁ অহাই নাই হি ৱাজ নট দে ৱে নট ইন আৱাৰ লক আপ তেওঁলোক জংগলত আছে আমি জংগলত আছো ফায়াৰ খুলিছে ইয়াত কাস্টডিয়েল ডেথৰ লগত এন এইচ আৰ চি জাজমেণ্টৰ কোনো ৰিলেভেন্স নাই মাননীয় অধ্যক্ষ মহোদয় আজি মৰিগাঁৱত কি হৈছিলে আমি এজন পাঠা বুলি এজন অপৰাধীক পালোঁ এগৰাকী সৰু ইছলাম ধৰ্মক বিশ্বাস কৰা ন বছৰীয়া ছোৱালী এটা পোহনীয়া চৰাই এটা তাই দুদিন আগতে এটা চৰাই পুহিছে সেই চৰাইটোক জামুন খুৱাবৰ কাৰণে ৰাতিপুৱা ওলাই গৈছে এই মানুহজনে পিছফালৰ পৰা দেখি প্ৰথম মানুহ ছোৱালীজনীক মাৰি পেলাইছে প্ৰথম ছোৱালীজনীক মাৰিছে মাৰি পেলাই বোথ ছাইডত ছোৱালীজনীক ধৰ্ষণ কৰিছে বোথ ছাইডত ভেজিনাইল এণ্ড এনেল দুইটা ছাইডত ধৰ্ষণ কৰিছে এতিয়া সেই মানুহজনক কোনে আইন বুজাব যেতিয়া পাইছে পলাইছে পুলিচক কামুৰিব পুলিচক পলাব এই মানুহবিলাকতো মানুহ হৈ থকা নাই উন্মাদ আৰু উন্মাদৰ লগত যেতিয়া পুলিচে ডিল কৰিব তেতিয়া পুলিচ সাৱধান হ'ব লাগিব মানুহজনে যদি পলাব খোজে তথাপিতো এই উন্মাদজনক আমি মাৰি পেলোৱা নাই কাৰণ উই ডোণ্ট হেভ ৰাইট কিন্তু যেতিয়া আমাৰ কাষ্টডিৰ পৰা মানুহজন পলাইছে তেওঁক ভৰিত গুলি চলাই ৰখাব লাগিব কাৰণ যদি মানুহজন পলাই গুচি গ'লহেঁতেন আমি ক'তো মুখ উলিয়াব নোৱাৰিলোহেঁতেন যে এনেকুৱা জঘন্য অপৰাধী এজনক আপোনালোকে কিয় পলাই যাব দিলে গতিকে মই ভাবোঁ যে এনেকুৱা যদি মেছেজ সদনৰ পৰা যায় যে চি আৰ পি চিত থকা পাৱাৰ এটাও আমি এক্সাৰচাইজ কৰিব নোৱাৰোঁ ইয়াত ছেকশ্যন 46 ডেট ইজ এ ল অম্বেদকাৰ ডাঙৰীয়াই যি ল বনাইছে সেই লৰ অধীনত এই বিধি হৈছে সংবিধানৰ অধীনত যদি ছেকশ্যন 46ত পুলিচক পাৱাৰ দিয়াৰ পিছতো যদি পুলিচক আমি কওঁ যে আপোনালোক এক্সাৰচাইজ নকৰিব অহাকালি এইখন সদনে প্ৰশ্ন কৰিলেহেঁতেন যে পাঠাক আপোনালোকে কিয় পলাব দিলে পুলিচে টকা খাই পলাব সুবিধা কৰি দিলে বুলি ওলোটাই প্ৰশ্ন আমাৰ ওপৰত আহিলেহেঁতেন অধ্যক্ষ মহোদয় আমি সদনৰ পৰা স্পষ্ট বাৰ্তা পুলিচক দিব লাগিব যে আপোনালোকে অসমত ধৰ্ষণ বন্ধ কৰক আপোনালোকে শিশুৰ ওপৰত অত্যাচাৰ বন্ধ কৰক আৰু আপোনালোকে কাউ স্মাগলিং বন্ধ কৰক আপোনালোকে ড্ৰাগছৰ ব্যৱসায় বন্ধ কৰক আপোনালোকে হিউমেন ট্ৰেফিকিং বন্ধ কৰক আৰু এইটো কৰিব যাওঁতে আইনে আপোনালোকক যিমান অধিকাৰ দিছে ইনক্লুডিং 46 অফ চি আৰ পি চি ইউ নীড টু এক্সাৰচাইজ দেট উল্টাই যদি কয় ইটো নকৰিব সিটো নকৰিব পুলিচেতো ভালেই পাব একোৱে কৰিব নালাগে যা তয়ে পলাই যা তয়ে বহি থাক গতিকে এই বাৰ্তা সদনৰ পৰা যাব নালাগে যে আইনে পুলিচক যি পাৱাৰ দিছে ডেট উইল নট বি এক্সাৰচাইজ ইয়াত আইনৰ শাসন চলিছে আইনৰ শাসন চলিব এণ্ড উইদিন দ্য ল পুলিচৰ যি অধিকাৰ আছে পুলিচক এক্সাৰচাইজ কৰিব আপোনালোকে দিব লাগিব আজি আমাৰ সদনত কাৰ্বি আংলঙৰ যিসকল বিধায়ক আছে তেওঁলোকে জানে যিটো এক্সট্ৰিমিষ্ট অৰ্গেনাইজেশ্যন আছিলে 7 দিন আগত তেওঁলোকে নিৰীহ কাৰ্বি যুৱক এজনক হত্যা কৰিছে তাৰপিছত তেওঁলোকে ফুল ফ্লেজেড আৰ্মছ লৈ এন এছ চি আই এনৰ এটা উগ্ৰবাদী সংগঠনৰ সৈতে তেওঁলোকে এলায়েন্স কৰিছে অসমত নতুনকৈ ডাঙৰ ডাঙৰ ছফিষ্টিকেটেড আৰ্মছ আনিছে যেতিয়া পুলিচে তেওঁলোকক এৰেষ্ট কৰিব গৈছে যদি ৰিটালিয়েটৰী তেওঁলোকে ফায়াৰ খোলে সেই সময়ত পুলিচক যদি আমি কওঁ যে আপোনালোকে হিউমেন ৰাইটছ কমিছন মনত পেলাব মানৱ অধিকাৰ মনত পেলাব যিকেইজন পুলিচ শ্বহীদ হৈ আহিব তেওঁলোকৰ পিতৃ মাতৃক আমি কি উত্তৰ দিম
তেওলোকৰ দেউতাক মাকক আমি কি উত্তৰ দিম যে নহয় মই কৈছিল বগা পটৰ ৰুমাল এখন পকেটত ভৰাই ৰাখিব সেইখন উৰুৱাই থাকিব কেন আই সেড দ্যাট গটিকা জিখেনি মানুহ এই খদনৰ পৰা এটা বাৰ্তা যাব লাগে মই জুৱা কালি কৈছো 1800 মানুহ এৰেজ হৈছে ট্ৰাকছত যদি এনেকুৱা এটা ইমপ্ৰেশ্যন দিয়া 1800 গুলি খাইছে এইটোতো হ'ব নোৱাৰে এইটোতো হোৱা নাই যদি 504 মানুহক আজি আমি গৰুৰ কেছত এৰেজ কৰিছো চাৰিজন মানুহ তাৰ ভিতৰতো ডেস্পাৰেট থাকিবই গতিকে এনেকুৱা এটা ধাৰণা যদি আমি দিওঁ যে নহয় সকলো মানুহে ইয়াক গুলি খাইছে এইটোতো নহয় আজি মোৰ এই চমু কাৰ্যকালটোত 23 মানুহে গুলি খাইছে ইনক্লুডিং দ্য এক্সট্ৰিমিষ্ট আৰু 15 মানুহ ঢুকাইছে ইনক্লুডিং দ্য DSD আমাৰ যি মই গ্ৰুপটোৰ নামটো পাহৰি গৈছিলোঁ ডিমাছা উগ্ৰপন্থী সংগঠন এটা UPRF ইউনাইটেড পিপলছ ৰিভলিউচনাৰী ফ্ৰণ্ট এইটো আছিলে কাৰ্বি আংলঙত এক্টিভলি ছাপৰ্টেড বাই NSCN আৰু এটা কুকি গতিকে এই ধৰণৰ ঘটনা যদি এই ধৰণৰ কামৰ সময়ত হাউচে যদি পুলিচক যদি ধন্যবাদ নিদি হাউচে যদি পুলিচক কয় মানৱ অধিকাৰৰ কথা কালিৰ পৰাতো পুলিচবিলাক আকৌ কমফৰ্ট লাইনত গুচি যাব DNLA উগ্ৰপন্থী ডিমাছা নেশ্যনেল লিবাৰেশ্যন আৰ্মি আৰু UPRF ইয়াত যিকেইজন মানুহ ঢুকাইছে 15 তাৰে মেক্সিমাম তেওঁলোকৰ ভিতৰত এজন বা দুজন আমাৰ যি এক্সট্ৰিম কেছ আছে ই ৰেলৱে ইনস্পেক্টৰ আছিল হি নোজ হাউ টু ফায়াৰ আৰ্মছ আপোনালোকক মই ফটো এখন দেখাম মই হাউচত দেখুৱাম মানুহজনৰ চেহেৰা কেনেকুৱা আছিলে এই কিং পিনজনৰ আৰু যেতিয়া আমি এৰেষ্ট কৰোঁ ডিমাপুৰৰ পৰা হৰিজন কলনী এটাত চুলি তুলি কাটি শিখ মানুহ হৰিজন মানুহৰ লগত একেলগে কাম কৰি আছে হি ৱাজ ইন কমপ্লিট ডিছগাইজ কেনেকুৱা ড্ৰেডেড ক্ৰিমিনেল আছিল গতিকে তেনেকুৱা মানুহ যদি আজি আপোনালোকে জানে মই হাউচত যোৱাবাৰ কথা কৈছোঁ আজি শিৱসাগৰৰ বুবু কোঁৱৰৰ কথা কোনে নাজানে যিটো ধৰণৰ ফ্ৰাষ্ট্ৰেটেড মানুহ যিটো ধৰণৰ ড্ৰেডেড মিলিটেড আজি যদি এনেকুৱা ধৰণৰ বাৰ্তা যদি যায় যে নহয় পুলিচে যোৱা দুমাহত যি কৰিছে ভুল কৰিছে তেতিয়া পুলিচ আকৌ শুই যাব পুলিচেতো ভালেই পায় শুই যাবৰ কাৰণে সেইকাৰণে মই যোৱাকালিও কৈছোঁ আজিও মই দৃঢ়তাৰে সৈতে কৈছোঁ যে উই উইল ষ্টেণ্ড বাই আসাম পুলিচ আমি অসম পুলিচৰ লগত থিয় হ'ম আৰু যিটো কথা বেয়া হ'ব যিটো কথা অসম পুলিচে নিৰীহ নিৰপৰাধী মানুহৰ ওপৰত কিবা একশ্যন ল'ব ইকুৱেলি উইল কনডেম দেম যেতিয়া ইনচেণ্ট মানুহৰ লগত পুলিচে বেয়া কাম কৰিব উইল কনডেম দেম বাট এজ লং এজ দে ফাইট উইথ দ্য ড্ৰাগছ মাফিয়া উইথ দ্য কেটল মাফিয়া উইথ দ্য মাফিয়া ইনভলভিং উইথ হিউমেন ট্ৰেফিকিং হাউচৰ পৰা বাৰ্তা যাব লাগে যে আমি আজি আপোনালোকৰ লগত আছোঁ হাউচে সিদ্ধান্ত ল'ব লাগিব যে 9 বছৰীয়া সেই ছোৱালীজনীৰ কাৰণে কাটিব কান্দিব নে ধৰ্ষণকাৰী সেই পাঠাৰ কাৰণে কান্দিব ইউ হেভ টু টেক এ কল কোনজনৰ কাৰণে কান্দিব আজি ড্ৰাগছৰ গোটেই ব্যৱসায়টোত এটা এটাকৈ ঘৰ ধ্বংস হৈ গৈছে তেওঁলোকৰ কাৰণে কান্দিম আমি ড্ৰাগছৰ ব্যৱসায়ৰ লগত জড়িত ব্যক্তিসকলৰ কাৰণে কান্দিম আমি কাৰ কাৰণে কান্দিম চিম্পেথি ইজ ইম্পৰ্টেণ্ট বাট মিছপ্লেচ চিম্পেথি ইজ ভেৰি ভেৰি ডেঞ্জাৰাছ সমাজত মিছপ্লেচ চিম্পেথি থাকিবই নালাগে সমাজত কি থাকিব লাগে চিম্পেথি থাকিব লাগে চিম্পেথিটোক যদি কোনোবাই মিছপ্লেচ চিম্পেথিটোলৈকে কনভাৰ্ট কৰে তাৰ পৰাই সমাজৰ স্কলন আৰম্ভ হয় অধ্যক্ষ মহোদয় মই আজি এই সদনৰ পৰা সদনৰ দলপতি হিচাপে মই অসম পুলিচক ধন্যবাদ আৰু অভিনন্দন জনাওঁ আই ৱান্ট টু কংগ্ৰেচুলেট আসাম পুলিচ ফৰ দ্য এক্টিভিটিজ ফৰ দ্য চাৰ্ভিচ দে আৰ ৰেণ্ডাৰিং টু দ্য ছ'চাইটি এজ এ হোল এণ্ড মোৰ পাৰ্টিকুলাৰলি ফৰ লাষ্ট 2 মান্থছ বাট এট দ্য ছেম টাইম মই DGP ADGP স্পেচিয়েল DGP মই সকলোকে সদনৰ পৰাও বাৰ্তা পঠিয়াম যে কোনো ইনচেণ্ট কোনো নিৰপৰাধী ব্যক্তিক পুলিচে কেতিয়াও আইনৰ বিৰুদ্ধে গৈ আইনৰ মাজত থাকি দুইটা কেতিয়াবা আইনৰ মাজত থাকিও নিৰপৰাধীক অত্যাচাৰ কৰে আইনৰ মাজত থাকিও নিৰপৰাধীক অত্যাচাৰ কৰিব নোৱাৰিব আইনৰ বাহিৰত গৈ নিৰপৰাধীক অত্যাচাৰ কৰাটো প্ৰশ্নই উঠিব নোৱাৰে বাট এজ লং এজ ইউ আৰ উইদিন দ্য ল এজ লং এজ ইউ আৰ উইদিন দ্য ছেকশ্যন 46 অফ CRPC এজ লং এজ ইউ আৰ এক্টিং ফৰ ছেল্ফ ডিফেন্স এজ লং এজ ইউ আৰ এক্টিং ফৰ দ্য জেনেৰেল ছিকিউৰিটি অফ দ্য পিপুল অফ আসাম আপোনালোকে কাম কৰক ইউ হেভ ফুল অপাৰেশ্যনেল লিবাৰ্টি
মই না সাব যাম না মই খুদিম মুক্তো খবরও নিদে মই কল মোক মেসেজ চেসেজও নিদিব ইউ হ্যাভ টোটাল অপারেশনাল লিবার্টি যিদিনাখন নিরপরাধী মানুষের উপর কিবা হব তেতিয়াহে মই খুদিম যে এটা কিয় হল এজ লং এজ ইউ আর ডিলিং উইথ ক্রিমিনাল এজ লং এজ ইউ আর ডিলিং উইথ দ্য রেপিস্ট এজ লং এজ ইউ আর ডিলিং উইথ দ্য ড্রাগস ট্রাফিকার উইদিন দ্য ল হোয়াট এভার পাওয়ার ইউ হ্যাভ বিন এন্ট্রাস্টেড বাই দ্য সিআরপিসি ইউ এক্সারসাইজ দেম মোর কোনো কবলগিয়া নাই মই সদনের পরাও এই কম যে আপনাদের যত যে পায় পুলিশক কব ভাই ড্রাগস নোহা হব লাগে অসমত গরুর ব্যাপার নোহা হব লাগে অসমৰ মহিলা বাহিৰত যাব নালাগে আৰু অসমত নারীর উপর অত্যাচার হব নালাগে যি করক করক এইখিনি কাম বন্ধ হব লাগে আর যোৱা পাঁচ বছর যদি এইখিনি কাম আমি বন্ধ কৰিব পাৰো মই ভাবো যে অসমে হেরুয়া সন্মান ঘূৰাই আনিব পাৰিব রিগার্ডিং পুলিশ মডার্নাইজেশন ল এন্ড অর্ডার ইনভেস্টিগেশন উই হ্যাভ বিগ প্ল্যান অলপ পিছত খুব সম্ভব আমিনুল ইসলাম ডাঙরিয়ার একটা প্রশ্ন আছে মই বহুত সময় নলৈ সেই প্রশ্ন আহিব যেতিয়া তেতিয়া মই মডার্নাইজেশন ল ইনভেস্টিগেশন এই গোটেই বিলাকৰ ওপৰত আমি কি কৰিব খুজিছো মই জনাবলৈ চেষ্টা কৰিম আৰু বিৰোধী দলপতি গৰাকীক মই আৰু এটা কথা কম মই অৰ্গেনাইজাৰ কোৱা নাই যে আপোনালোকে হ'ব মই কৈছো সুক বজাৰৰ পৰা বস্তু আহে যদি নাহে এফআইআৰ কি দৰকাৰ মই অসিৰ মিটিঙত ইমানেই কৈছো যে বীরভূম জিলাৰ সুক বজাৰৰ পৰা গৰু আহে আপোনালোকে গেটতে অহাটো বন্ধ কৰি দিয়ক তেতিয়া অসমত এফআইআর রেজিস্টার কিয় হব লাগে দ্যাট ওয়াজ দ্য ইন্টেনশন যে মোক কোনো কেস নালাগে কেস রেজিস্টার হব নালাগে এইটো কারণে যে বস্তু আহিলেহে কেস হব আপনাদের বস্তু আনাই বন্ধ করে দিয়ক ধুনিয়াক চেক গেট পাতক ধুনিয়াক আপনাদের বিভিন্ন ধরনের সেন্সর লগাওক আর গরু আহিবই নালাগে অসমৰ গরুটো স্মাগলিং নহয় সুক বজার বীরভূমৰ পৰা অহা গরুখিনিয়ে স্মাগলিং হয় গতিকে মই কৈছো উইদিন আসাম কেস টেস মোক নালাগে বস্তু আহিবই নিদিব যদি বস্তু নাহে সব শান্তি এতিয়া লাহে লাহে মই পুরা নকও বাট 90% বস্তু অহা কমি গৈছে অহা বছর হয়তো অসমত কেটল স্মাগলিংৰ ওপৰত কোনো কেসে নাথাকিব কিয় আমি রাস্তাটো বন্ধ কৰি দিব লাগে গতিকে অর্গেনাইজারে কি লিখিছে নাজানো কিন্তু অসিৰ মিটিঙত মই কৈছো যে গরুর ক্ষেত্রত মোক কেস টেস নালাগে অহাই বন্ধ কৰি দিয়ক মানুহকেইজনক মাতি আনক ভাই নানিবি বস্তু আনিলে অসমখন বদলি গৈছে কি হয় ঠিক নাই তহঁতি নানিবি বাস আহা বন হৈ যাব আজিয়ে বহুত প্রশ্ন আছে যে অরুণাচলৰ পৰা কিবা এনেকৈ হৈ নাগালেণ্ডলৈকে মদ যায় তো মই অহা পৰহি অরুণাচলৰ লগত চোৰাং কাৰবাৰ কৰা মদৰ ব্যৱসায়ীখিনিক মাতিম চিফ ছেক্রেটারি থাকিব এক্সাইজ মন্ত্রী থাকিব মই কম বাবা বস্তুয়ে নানিবি আনিলে কি হব ঠিক নাই নানিবি কি হব মানে মারামারি করা নাই ইনকাম ট্যাক্স এক্সাইজ এনফোর্সমেন্ট সব লাগিব তেওঁলোকে নানিবই নানিলে আর আমার কি এক্সাইজ ডিপার্টমেন্ট এটা অরুণাচল ডিউটি দিব লাগে মই গোটেইকেইজনক মাতিম টিভি মিডিয়া থাকিলেও মোৰ কবলগিয়া নাই যে ভাই বস্তু ইয়াত নানিবি অরুণাচলৰ পৰা চোৰাং বস্তু আনাই বন্ধ হৈ যাব আর তেতিয়া ইমান এক্সাইজ ডিপার্টমেন্ট কিয় লাগে সেইকাৰণে গরুর ক্ষেত্রতো মই কৈছো মই এসপি দুইজনকে কৈছো যে আপোনালোকে জানেই যোনে যোনে বস্তু আনে খেদা খেদি কৰি থাকিব দরকার নাই মাতি আনিব রসগোল্লা চাহ খুৱাব খুৱাই কব যে বেলেগ ব্যবসায় হাত দে এইবিলাক কাম বন্ধ কর ইমানে সিম্পল কথা বহুত বহুত ধন্যবাদ ধন্যবাদ এতিয়া আমি দুইজনের একে নোটিস পাইছো রমেন্দ্র নারায়ণ কলিতা আর ভুবন পেগু ডাঙরিয়ার এটা রমেন্দ্র নারায়ণ কলিতা মাননীয় অধ্যক্ষ মহোদয় আমি অতিশয় আনন্দিত যে রাজ্য সরকারে অলপতে কেবিনেটত এটা খিলঞ্জীয়া বিশ্বাস আর সংস্কৃতি নামৰ এটা নতুন